অলপ হাঁহি দিয়া নতুন বছৰৰ আগত, সকলো দুখ পাহৰি যোৱা নতুন বছৰৰ আগত, নামাভিবা কোনে কোনে দুখ দিছিল সকলোকে ক্ষমা কৰি দিয়া নতুন বছৰৰ আগত, কি ঠিক পিছত খোজোগ পাওঁ বা নাপাওঁ, সেইবাবে হৃদয়খন চাফা কৰি দিয়া নতুন বছৰৰ আগত। এই মেছেজটো তোমালৈ আন কোনোবায়ো মোতকৈ আগত পঠাইছে, সেইবাবে নৱবৰ্ষৰ শুভেচ্ছা থাকিল নতুন বছৰৰ আগত। অলপ হাঁহি দিয়া নতুন বছৰৰ আগত, সকলো দুখ।